গুৱাহাটীত হঠাৎ নাইকিয়া হৈছে ষ্টাম্প পেপাৰ। গুৱাহাটীৰ সমান্তৰালকৈ ৰাজ্যৰ বজাৰত অন্তৰ্ধান ষ্টাম্প পেপাৰ। ষ্টাম্প পেপাৰ তীব্ৰ নাটনিৰ সুযোগ লৈছে অসাধু চক্ৰই। 200 টকা দিলেহে পাব 15 টকীয়া ষ্টাম্প পেপাৰ। আকাশলংঘী মূল্য 10, 20, 50 টকীয়া ষ্টাম্প পেপাৰৰো। হেলহে ষ্টাম্প পেপাৰৰ বিশেষকৈ তাৰমানে এইটো আপোনাৰ যিটো 10 টকা 15 টকা 20 টকা এনেধৰণৰ ষ্টাম্প পেপাৰখিনি নাটনি হৈছে। চৰকাৰৰ ফালৰ পৰা আপোনাৰ যিটো আমাৰ ট্ৰেজাৰী অফিচাৰ আছে তেওঁলোকে ভেণ্ডাৰসকলক ছাপ্লাই দিব পৰা নাই। এতিয়া ষ্টেম্প পেপাৰৰ ডিমাণ্ড বেছি কিন্তু ছাপ্লাইটো কম, যাৰ ফলত এখন তাৰমানে আপোনাৰ ব্লেক মাৰ্কেটিং চলিছে আৰু সাধাৰণ লিটিগেণ্ট পাব্লিকৰ পৰা এক্সপ্লইট কৰি থকা হৈছে। বিগত 2-3 বছৰ ধৰি অব্যাহত আছে ষ্টাম্প পেপাৰৰ নাটনি। চাহিদা অনুপাতে যোগান ধৰাত ব্যৰ্থ ৰাজ্য চৰকাৰ। এই সমস্যা দূৰ কৰিবলৈ ই ষ্টাম্পৰ ব্যৱস্থা কৰা হৈছে যদিও গুৱাহাটীত ই ষ্টাম্পৰ মাত্ৰ এটাহে কাউণ্টাৰ, ফলত সমস্যাত পৰিছে শিক্ষাৰ্থী অধিবক্তা। যদি ডিজিটেল ছিষ্টেমত চব ই যদি ষ্টেম্প পেপাৰ ইছ্যু কৰে, ই ষ্টেম্প পেপাৰ ইছ্যু কৰে, তেতিয়াহ'লে কাউণ্টাৰ এভেইলেবল লাগিব। এতিয়া গুৱাহাটীত দেখিছোঁ এখন তাৰমানে ই ষ্টেম্প পেপাৰ কামৰূপত এখন ষ্টেম্প ভাণ্ডাৰ কাউণ্টাৰ এটা আছে, গতিকে তাৰ পৰা ইমান হাজাৰ হাজাৰ ই ষ্টেম্প পেপাৰ কেনেকৈ দিব পাৰিব? নোৱাৰিব। শীঘ্ৰেই চৰকাৰে সুলভ কৰক পৰ্যাপ্ত ষ্টাম্প পেপাৰ, অন্যথা লাভান্বিত হ'ব কলা ব্যৱসায়ী। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰসন্নৰ সহযোগত নীলকমল কলিতা, প্ৰাগ নিউজ।